হাই হেল্ল' নমস্কাৰ আপোনালোকক সকলোকে মোৰ চেনেলত পুনৰ স্বাগতম জনাইছোঁ বন্ধুসকল ভিডিঅ'টো আজি বনোৱা মেইন উদ্দেশ্য হৈছে আমাৰ ইয়াত গাঁৱলীয়া এৰিয়া গাহৰি ফাৰ্ম খুলিছোঁ বুলি ক'লে চবেই চাব বিচাৰে গতিকে গাহৰি ফাৰ্মটো এনেকৈ যধে মধে চবক চাবলৈ দিব নোৱাৰে কাৰণ আজিকালিতো আপোনালোকে জানি বেমাৰ আজাৰৰ কথা আহি পৰি যায় গাহৰি ফাৰ্মত এনেকৈ যদি যধে মধে সোমাবলৈ দিলে গাহৰিৰ বেমাৰ বেছি দেখা দিয়ে আৰু আজি ৰাতিপুৱাও আমাৰ গাঁৱৰ ওচৰৰ পৰা মোৰ ফাৰ্মখনক ভিজিট কৰিবলৈ আহিছিলে চাবলৈ কিন্তু মই বিশেষ বেমাৰ আজাৰৰ কাৰণে সোমাব দিয়া নহ'ল আৰু মই গাহৰি ফাৰ্মটো 3টা গাহৰিৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ 2020 আগষ্ট মাহত এই 3টা গাহৰি মই বৈজ্ঞানিক পদ্ধতিৰ বাবে পালন কৰা নাছিলোঁ মই গাঁৱলীয়া জেওৰা বিটি পিনি গাঁৱৰ যেনেকৈ পালন কৰে এনেকৈ জেওৰা এটা মাৰি পিনি তাত কমাৰ্চিয়েল পিডিও দিয়া নাছিলোঁ ঘৰুৱা ঘৰৰ ৱেষ্ট দানাবিলাকক দিছিলোঁ গতিকে মই 14 মাহ পুহি তাৰমানে 1.5 কুইণ্টেলমান পাৰ পিছত হৈছিলে আৰু এই 3 পিচ গাহৰিৰ পৰা মোৰ ফাৰ্মখন ষ্টাৰ্ট হৈছে এই 3টা গাহৰি মই বেচি পিনি পইচাৰ পৰা মই পুনৰ বৈজ্ঞানিক পদ্ধতিৰ বাবে আৰম্ভ কৰিছোঁ গাহৰি পালনটো অতি লাভজনক বুলিয়ে মই ধৰিব পাৰিলোঁ এই 3টাৰ পৰা যে মই আজি 10টা গাহৰি পালন কৰিব পাৰিছোঁ এতিয়া 3টাৰ পৰা 10টা হ'ল আৰু ভগৱানে যদি আশীৰ্বাদ কৰে 10টাৰ পৰা আৰু বঢ়াম বুলি ভাবি আছোঁ গতিকে বন্ধুসকল আপোনালোকেও যধে মধে মানুহক সোমাবলৈ নিদিব মেইন বস্তু হৈছে মানুহক যদি খাব পাৰিলে বেমাৰ আজাৰটো নোহোৱা যেন লাগে গাঁওবিলাকত বহুতজনে পালন কৰে কিন্তু এনেকৈ যধে মধে সোমোৱাৰ কাৰণে প্ৰায় এতিয়া তাৰমানে আৰম্ভণিতে ফেইলাৰখনৰ গতিকে মই এই ভিডিঅ'ত আপোনালোকক বিশেষ এইখিনি দেখুৱাব বিচাৰিছোঁ মই এই 3টা গাহৰিৰ পৰা কেনেকৈ 10টা গাহৰি পুহিল এইকেইটা ভিডিঅ' কিছুমান আৰু দেখুৱাব বিচাৰিছোঁ আৰু কেনেকুৱা ধৰণৰ গড় বনাইছিলোঁ কেনেকুৱা বনাই পিনি আজি এই পৰ্যায়ত পাইছোঁ তেতিয়াহ'লে বন্ধুসকল ভিডিঅ'খিনি বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'খিনি আৰম্ভ কৰোঁ বন্ধুসকল এইখিনি গাহৰি আছিলে আপোনালোকক দেখুৱাই দিছোঁ এইখিনি গাহৰি বেচি পিনি মই আজি এই পৰ্যায়ত পাই আছোঁ এইখিনি 3 পিচ গাহৰি আছিলে চাওক 3 পিচৰ পৰা 3 পিচ বেচি পিনি আজি এই পৰ্যায়লৈকে গৈ আছোঁ এটা নতুনকৈ বনোৱা ৰুমকেইটা আছিল ৰুমকেইটা বহল আছিলে 8 ফুট আৰু দীঘল আছিলে 10 ফুট এনেকৈ ৰুমকেইটা 4টা ৰুম বনালোঁ এইটো আৰম্ভণিৰ ভিডিঅ' আছিলে 3 পিচৰ পৰা মই 3 পিচ দমৰা কাচি কৰি যি পইচা পাইছিলোঁ তাৰ পৰা মই অনুভৱ কৰিলোঁ যে গাহৰিৰ পৰা কিবা এটা কৰিব পৰা যায় এয়ে মই ফেডিং চিষ্টেমটো এৰি পিনি এতিয়া মই ব্লিডিং চিষ্টেম আৰম্ভ কৰিলোঁ মোৰ এতিয়া মাইকী গাহৰি 7টা আছে ফাৰ্মত ভগৱানে যদি আশীৰ্বাদ কৰে তাৰ পৰা মই আগলৈকে নিয়াৰিভাৱে লৈ যাম বুলি ভাবি আছোঁ যদি 3 পিচ গাহৰি কাচি গাহৰিৰ পৰা যদি মই ইমানখিনি কাম কৰিব পাৰোঁ যদি 10 পিচ গাহৰিৰ পৰা কিবা এটা নিশ্চয় কৰিব পাৰিম বুলি আশা এটা ৰাখিছোঁ গতিকে বন্ধুসকল আপোনালোকেও আৰম্ভণিত বেছিকৈ পুহিবলৈ চেষ্টা নকৰিব কেইটামান গাহৰিক লৈ পিনি পুহিবলৈ চেষ্টা কৰিব তাৰ পৰা প্ৰেক্টিকেলি কেনেধৰণৰ ডাঙৰ দীঘল কৰিব লাগে এইবিলাক বেমাৰ আজাৰ গোটেইকেইটা আপোনালোকেও ট্ৰাই কৰি চাব 2-3জনীৰ পৰা আৰম্ভ কৰিব মই এতিয়াও
আৰু কেইটামান আনিব পৰা কণ্ডিশ্যন আছিলে, তথাপিও মই ইমান কৰা নাই। 3জনীৰ পৰা এতিয়া 10জনী কৰিছোঁ আৰু 10জনীটো ছাকচেছ হ'লে মই আৰু আগলৈ আগুৱাই যাম বুলি ভাবিছোঁ। আপোনালোকে একেচাতে 10-12জনী আনি পিনি পুহিবলৈ চেষ্টা নকৰিব, 2-3জনীৰ পৰা আৰম্ভ কৰিব। মই এই 3জনী কাচি কেইটাক মই পাৰ পিছত 2500 টকাকৈ কিনিছিলোঁ। তাৰমানে 3টা গাহৰি মই 7,500 টকাত কিনিছিলোঁ। সেই 7,500ৰ পৰা তাৰমানে ৱেষ্ট দেনা দি পিনি মিনিমাম মোৰ 14 মাহত খৰচা গ'ল এনেকাই 30-40 হাজাৰ গ'ল বুলি মই অনুমানিক হিচাপ এটা ধৰিলোঁ। বাকী মোৰ প্ৰফিটত পালে আহি গ'ল। গতিকে আপোনালোকেও যদি গাহৰি ফাৰ্মৰ পৰা কিবা এটা কৰিম বুলি ভাবিছা যেতিয়াকণ, আপোনালোকে এই ধৰণৰ নিয়ম নীতিবিলাকত মানি চলিবলৈ চেষ্টা কৰিব। ফাৰ্মখনত যধে মধে মানুহক সোমাবলৈ নিদিব আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা ৰাখিবলৈ চেষ্টা কৰিব। তেতিয়াহে ভৱিষ্যত কিবা এটা হোৱাৰ আশংকা এটা থাকে। বন্ধুসকল, এইখিনি ভিডিঅ' মই এইকাৰণে দিছোঁ যে এই ভিডিঅ'ৰ থ্ৰুদি মোৰ সকলো বন্ধু বান্ধৱ, লগ সংগ, ওচৰ চুবুৰীয়া সকলোকে মই এই ভিডিঅ'ৰ থ্ৰুদি দেখুৱালোঁ। আপোনালোকে বেয়া নাপাব। আজিকালি চিটুৱেশ্যন আপোনালোকে জানেই, ফাৰ্মত যধে মধে মানুহক সোমাবলৈ দিয়া নাযায় আৰু মানুহে সোমালে বেমাৰ আজাৰৰ লক্ষণ দেখা যায়। গতিকে আপোনালোকৰ কণ্টেক্টীয়া তৃপ্তিৰ কাৰণে মই লছ খাব নোৱাৰোঁ। মই বহুত আশা আকাংক্ষাৰে এইখন ফাৰ্ম চলাই গৈ আছোঁ। গতিকে নিদিয়ে বুলি আপোনালোকে বেয়া নাপাব। এই ভিডিঅ'ৰ থ্ৰুদি সকলো তথ্য, সকলো কথা মই কেনেকৈ ফাৰ্মখন চলাই গৈ আছোঁ সকলো দেখুওৱা হৈছে। বন্ধু বান্ধৱসকল আৰু মোৰ নতুনকৈ গাহৰি ফাৰ্মাৰসকলক মই অনুৰোধ কৰিছোঁ, যধে মধে মানুহক সোমাবলৈ নিদিব ফাৰ্মত। আৰু আপোনালোকে ফাৰ্মৰ আগফালে পটাছৰ পানী ৰাখিবলৈ চেষ্টা কৰিব, যাতে বাহিৰৰ পৰা আহিলে এই পটাছৰ পানী ভিজাই পিনিহে সোমাব পৰাকৈ। কাৰণ মই বাহিৰৰ পৰা আহিলে পটকিনি ফাৰ্মলৈকে সোমাই নাযাওঁ, এই পটাছৰ পানীত ধুই পিনিহে সোমাওঁ। গতিকে বন্ধুসকল, ভিডিঅ'খিনি আপোনালোকে বুজি পালে চাগে। মই আপোনালোকক ভিডিঅ'ৰ থ্ৰুদি দেখুৱালোঁ, আপোনালোকে বেয়া নাপাব। মোৰ ফাৰ্মত সোমাবলৈ নিদিয়াৰ বাবে সকলোৱে মোক ক্ষমা কৰিব। গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে, যদিহে ভাল পালে তেতিয়া লাইক কৰিব। আৰু লাইক কৰিলে আপোনালোকে মোৰ মটিভেশ্যন হয়, মটিভেশ্যন হ'লে আপোনালোকলৈ আৰু ভাল ভাল ভিডিঅ' আনিব পাৰিম। গতিকে বন্ধুসকল, বেছি দীঘলীয়া নকৰোঁ, আজিলৈ ইমানেই। বাই বাই।